ধেমাজির গোগামুখর কচুতলির পরা জি টিভির মঞ্চলৈ আপুন পেগু নৃত্য প্রতিভারে ডান্স ইন্ডিয়া ডান্স লিটল মাস্টার্সর ফাইনেলত কনমানি আপুন আপোনক ভোট দিবলৈ ধেমাজিৰ বজাৰে বজাৰে ৰাইজৰ প্ৰচাৰ আপোন পেগু এতিয়া সকলোৰে মুখে মুখে কণমানি আপোন পেগুৰ নাম ধেমাজিৰ গোগামুখৰ কচুতলিৰ পৰা নিজৰ নৃত্য প্ৰতিভাৰে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্বলিছে কণমানি আপোন পেগু জি টিভিৰ ডান্স ইণ্ডিয়া ডান্স লিটল মাষ্টাৰ্ছৰ প্ৰথমগৰাকী ফাইনেলিষ্ট হিচাপে নিজৰ নাম সন্নিৱিষ্ট কৰিলে নৃত্য প্ৰতিভা আপুনে ফেণ্টাষ্টিক ফাইভ মে জো পহলা নাম শামিল হ'গা আপুন কংগ্ৰেচুলেচনছ আপুন জোৰদাৰ তালিয়া হ'ব আপুন কে লিয়ে আপুনৰ নৃত্য দেখি বিচাৰকৰ পৰা দেশবাসীলৈ সকলো স্তম্ভিত জি টিভিৰ ডান্স ইণ্ডিয়া ডান্স লিটল মাষ্টাৰ্ছৰ প্ৰথমগৰাকী ফাইনেলিষ্ট হিচাপে আপোনাৰ নাম ঘোষণা কৰাৰ পাছতেই এতিয়া উৎফুল্লিত হৈ পৰিছে ধেমাজিৰ গোগামুখৰ কচুতলিৰ আপোনাৰ আত্মীয় স্বজন আৰু শুভাকাংক্ষী হাতত আপোনাৰ বেনাৰ লৈ ওলাই আহিছে সকলো ঘৰে ঘৰে দোকানে বজাৰে আপোনক ভোট দিবৰ বাবে চলাইছে প্ৰচাৰ অভিযান আপোন অসমৰ গৌৰৱ আপোনক লৈ আমাৰ বহু সপোন আছে আপোনাৰ বহুমূলীয়া ভোট দি কণমানি আপোনক জয়যুক্ত কৰক অসমবাসীলৈ এই আহ্বান ধেমাজিবাসীৰ আৰু আপোনাক লৈ পেলাই বহুত সপোন আছে আমাৰ এনে এটা অঞ্চলৰ পৰা তেওঁ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা প্ৰতিযোগিতাত তেওঁ আজি ফাইনেলিষ্ট হৈছে আমাৰ গৌৰৱ ধেমাজি তথা সমগ্ৰ অসমৰ কাৰণে গৌৰৱ গতিকে মই ৰাইজক আহ্বান জনাব বিচাৰিছোঁ এইবাৰ ফাইনেলত তেওঁক আমি জয়যুক্ত কৰাব লাগিব আপোনালোকৰ যিটো ভোট আপোনালোকে মিছ কল দি পেলাই তেওঁক 9152 9152 42 এই নম্বৰত ভোট দি আপোনালোকে আপোনালোকৰ মৰম আমাৰ মৰমৰ আপোন পেগুক জয়যুক্ত কৰাবৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু আপোনাৰ কাৰণে আমি গাঁৱে ভূঞে নগৰে চহৰে আৰু আমি বজাৰে সমাৰে আমি ঘূৰি ভোট ভিক্ষা মাগিছোঁ গতিকে মই শেষত আপোনালোকলৈ মই আহ্বান জনাইছোঁ আপোনাক আমি ফাইনেলিষ্ট কৰাবৰ কাৰণে আপোনালোকৰ মৰম আপোনালোকৰ সহায় লাগিব কণমানি আপোনক ভোট দিবলৈ আপুনিও মিছ কল দিয়ক 9152 9152 42 নম্বৰত আপোনাৰ এটা মূল্যৱান ভোটে আপোনাৰ শিৰত জিলিকাব পাৰে ডান্স ইণ্ডিয়া ডান্স লিটল মাষ্টাৰ্ছৰ বিজয়ৰ মুকুট প্ৰতিটো পদক্ষেপতে আপোন সফল হওক আমিও জনালোঁ শুভকামনা ধেমাজিৰ পৰা ভাস্কৰ সভাপণ্ডিত নিউজ লাইভ